till here we just discussed about public administration and private administrations. Come according to the class nature. আমি শ্ৰেণীৰ ভিতৰত যেনেকৈ আমি আলোচনা কৰোঁ তেনেকুৱাকৈ আমি আৰম্ভ কৰিবলৈ যাওঁ। লোক প্ৰশাসন আৰু ব্যক্তিগত প্ৰশাসন। আমি সিলেবাস অনুযায়ী চাইছো ফাৰ্ষ্ট ইউনিট 1 পাব্লিক এডমিনিষ্ট্ৰেশ্যন এজ এ ডিসিপ্লিন মিনিং আমি আলোচনা কৰিছো ডাইমেনশন এন্ড সিগনিফিকেন্স অফ দা ডিসিপ্লিন আমি আলোচনা কৰিলো evolution of public administration আমি আলোচনা কৰিলো and today we are going to discuss about the public and private administration. This is the last part of the first unit. So public administration and private administration are the two branches of administration. So we can say the administrations of a nation can be divided in two parts. One is public, another is private. It means to proper management of the nations, to fulfill the various needs of the peoples, to fulfill the demands of the society, for the security, for the peace, and for the development, the whole administrative system, whole the management system of a nation can be divided in two parts. One is public, another is private. Those activities which are taken by the government as its primary duty, primary responsibility for the control and conduct of the nation, for the peace, security, and development of the nations, to achieve the aim, objectives, and goal of the nations are under public administrations. And other those which are less important, which are we can say it is the optional duties of the government, secondary duties of the government, and that type of administrative system can be known as private administration, which is vested, whose responsibility is vested in the hands of private person, individual person, or company, or a group of other peoples which are outside the complete control and conduct of the state activities. যদি আমি প্ৰশাসনক চাওঁ তেতিয়ালে এখন দেশৰ প্ৰশাসনক আমি দুটা ভাগত ভাগ কৰিব পাৰো এটা হৈছে লোক প্ৰশাসন আৰু আনটো হৈছে ব্যক্তিগত প্ৰশাসন লোক প্ৰশাসনক আমি চৰকাৰী প্ৰশাসন বুলিও ক'ব পাৰো তেতিয়া আমি সহজকৈ বুজি পাম চৰকাৰী প্ৰশাসন আৰু ব্যক্তিগত প্ৰশাসন চৰকাৰী প্ৰশাসন মানে হৈছে সেই ধৰণৰ পৰিচালনা ব্যৱস্থা সেই ধৰণৰ নিয়ন্ত্ৰিত ব্যৱস্থা সেই ধৰণৰ কন্ট্ৰোলিং ব্যৱস্থা নিয়ন্ত্ৰিত ব্যৱস্থা পৰিচালনামূলক ব্যৱস্থা বা সেই ধৰণৰ শৃংখলাবদ্ধ শাসন ব্যৱস্থা যাৰ যোগেদি ৰাষ্ট্ৰ বা চৰকাৰে নিজাকৈ নিজৰ ডিউটি নিজৰ দায়িত্বৰ কৰ্তব্য পালন কৰিব বিচাৰে এই দায়িত্বৰ কৰ্তব্যসমূহক মূলতঃ দুটা ভাগত আমি ভাগ কৰিব পাৰো এটা হৈছে ঐচ্ছিক আনটো হৈছে অনৈচ্ছিক মুখ্য কাৰ্য আৰু গৌণ কাৰ্য সাধাৰণতে লোক প্ৰশাসনৰ ভিতৰত আমি দেখা পাওঁ যে চৰকাৰৰ যিবিলাক মুখ্য কাৰ্য আছে এই মুখ্য কাৰ্যবিলাক লোক প্ৰশাসনৰ অন্তৰ্গত অন্যহাতে যিখিনি গৌণ কাৰ্য আছে এই গৌণ কাৰ্যসমূহ ৰাষ্ট্ৰই ব্যক্তিগত প্ৰশাসনৰ যোগেদি বা দলীয় প্ৰশাসনৰ যোগেদি বা আমি যদি গভৰ্ণমেণ্টেল অৰ্গেনাইজেশ্যনৰ যোগেদি বেচৰকাৰী সংগঠনৰ যোগেদি তেওঁলোকে জনসাধাৰণৰ অভাৱ অভিযোগ সমস্যা সমাধান কৰিব বিচাৰে যিখিনি আটাইতকৈ গুৰুত্বপূৰ্ণ ব্যৱস্থা য'ত চৰকাৰৰ দায়বদ্ধতা থাকে য'ত চৰকাৰৰ দায়িত্ব থাকে য'ত চৰকাৰৰ কৰ্তব্য থাকে য'ত চৰকাৰে সংবিধানৰ আদৰ্শ উদ্দেশ্য লক্ষ্যত উপনীত হ'বৰ কাৰণে নিজাববীয়াকৈ ব্যৱস্থা গ্ৰহণ কৰিব লাগে তাক আমি লোক প্ৰশাসন বুলি কওঁ দেশৰ উন্নতিৰ কাৰণে যিবিলাক আমি গৌণ কাৰ্য থাকে যিবিলাক জনসাধাৰণে নিজে নিজে বিকশিত কৰিব পাৰে যিবিলাক ৰাষ্ট্ৰই বিশেষভাৱে প্ৰভাৱ বিস্তাৰ নকৰাকৈ থাকিব পাৰে যিবিলাক কথাত চৰকাৰে কম গুৰুত্ব দিলেও দেশৰ উন্নয়নত অসুবিধাৰ সৃষ্টি নহয় আৰু ব্যক্তিগত উন্নয়ন চলি থাকে তেনে কাৰ্যসমূহ ব্যক্তিগত প্ৰশাসনৰ জৰিয়তে পৰিচালিত হোৱা দেখা পোৱা যায় সম্প্ৰীতি সুৰক্ষা উন্নয়ন আমাৰ অভাৱ অভিযোগ যিখিনি প্ৰাইমাৰী অভাৱ মৌলিক অভাৱ অভিযোগ শিক্ষা স্বাস্থ্য ইত্যাদি বিষয়বস্তুবিলাক চৰকাৰে প্ৰত্যক্ষভাৱে কন্ট্ৰোল কৰিব বিচাৰে নিয়ন্ত্ৰণ কৰিব বিচাৰে পৰিচালনা কৰিব বিচাৰে আৰু ইয়াৰ বিকাশ ঘটাব বিচাৰে গতিকে আমি দেখা পাওঁ যে আমাৰ শিক্ষা ব্যৱস্থা আমাৰ স্বাস্থ্য ব্যৱস্থা আমাৰ হাউচিং ব্যৱস্থা এগ্ৰিকালচাৰ সেক্টৰ আমাৰ কৃষি ভূমি অবিহনে আমি উন্নতি লাভ কৰিব নোৱাৰো কৃষি ক্ষেত্ৰ ইত্যাদি বিষয়বস্তুবিলাক চৰকাৰী প্ৰশাসনৰ অন্তৰ্গত অন্যহাতে আমাৰ জীৱনৰ যিবিলাক জিগজাগ লাইফ বুলি আমি কওঁ যাক আমি most standard of living, not only the simple standard of living, but the high standard of living.
অতি মৰ্যাদা সম্পূৰ্ণভাৱে আমি জীয়াই থাকিবৰ কাৰণে অতি উন্নত পৰ্যায়ত জীয়াই থাকিবৰ কাৰণে যিবিলাক বস্তু লাগে সেই সকলোবিলাক ব্যক্তিগত প্ৰশাসনৰ ভিতৰত অন্তৰ্ভুক্ত যেনে চলিবৰ কাৰণে এখন গাড়ী লাগে গাড়ীৰ কোম্পানী আছে আমি সাধাৰণভাৱে পোৱা আমাৰ কটন ইণ্ডাষ্ট্ৰি কাপোৰে আমি সুখী নহওঁ আমাক অলপ তাতকৈ ভাল কাপোৰ লাগে গতিকে কাপোৰৰ ইণ্ডাষ্ট্ৰি আছে আমি আমাৰ হাতত থকা আমি BSNL অফিচৰ যোগেদি আমাৰ যিখিনি ফোন আছে সেইখিনিত আমি সুখী নহয় গতিকে আমি তাতকৈ হাই টেকনলজি লাগে আমাক 4G লাগে 5G লাগে তাৰো ওপৰত লাগে গতিকে আমি জিঅ'ৰ কথা আমি ভাবিছোঁ দিজ আৰ দ্য অল্টাৰনেটিভ এক্টিভিটিজ আমাৰ দেশখনক মূলতঃ আমি সুৰক্ষিত কৰি ৰাখিব লাগিব তাক কোনো সুৰক্ষিত দিব নোৱাৰে গতিকে সেইটো চৰকাৰী কাৰ্যসূচী যে ডিফেন্স ইজ এ পাব্লিক এডমিনিষ্ট্ৰেশ্যন ডিফেন্স ইজ আণ্ডাৰ পাব্লিক এডমিনিষ্ট্ৰেশ্যন কিন্তু তুমি যেতিয়া নিজৰ ঘৰত কোম্পানী এটা খুলিছা নিজাকৈ এটা ব্যৱসায় আৰম্ভ কৰিছা তোমাক যিটো সিকিউৰিটি ফৰ্চ লাগিব ইট ইজ আণ্ডাৰ প্ৰাইভেট এডমিনিষ্ট্ৰেশ্যন এইটো তোমাৰ ব্যক্তিগত প্ৰশাসন কাৰণ তোমাৰ সেইটো দেশখনৰ সুৰক্ষাৰ কাৰণে তেওঁলোকৰ প্ৰয়োজনীয়তা নহয় দেশৰ সুৰক্ষাৰ কাৰণে প্ৰয়োজনীয় হোৱা লোকসকল দেশখনৰ কাৰণে প্ৰয়োজনীয় কিন্তু এজন ব্যক্তি বা কেইজনমান ব্যক্তি সুৰক্ষাৰ কাৰণে প্ৰয়োজন হোৱা ব্যক্তিসকল হৈছে ব্যক্তিগত প্ৰয়োজন এইটো চৰকাৰী প্ৰয়োজন নহয় আমি গোটেই দেশখনক সংলগ্ন কৰিবৰ কাৰণে আমাক ৰেলৱে লাগে গতিকে আমাৰ ৰেলটো পাব্লিক এডমিনিষ্ট্ৰেশ্যন ৰেলৰ যোগেদি আমি সমগ্ৰ দেশখন আমি কমিউনিকেশ্যনটো আমি ধৰি ৰাখিছোঁ কিন্তু আমি যদি চাওঁ তেতিয়াহ'লে আমি দেখিছোঁ যে বাছেৰে এঠাইৰ পৰা সৰু ঠাইলৈ যাব পাৰি যিবিলাক নগলেও হয় খোজকাঢ়ি যাব পাৰে বেলেগ কিবা কৰি যাব পাৰে খুব দীঘলীয়া যাত্ৰাৰ কথা নাই বিভিন্ন ধৰণে প্ৰকাৰ মেনেজ কৰিব পাৰে তাত আমি দেখিছোঁ প্ৰাইভেট এডমিনিষ্ট্ৰেশ্যন আছে গতিকে আমি একেকেইটা বস্তুৰে অধিক গুৰুত্ব দিয়াৰ ক্ষেত্ৰত লোক প্ৰশাসনৰ গুৰুত্ব দেখোঁ আৰু কম গুৰুত্বপূৰ্ণৰ ক্ষেত্ৰত ব্যক্তিগত প্ৰশাসন দেখোঁ ঠিক তেনেকৈ খাদ্য আমি কৃষি নহ'লে আমি চলিব নোৱাৰোঁ কৃষি ক্ষেত্ৰতো পাব্লিক এডমিনিষ্ট্ৰেশ্যন চলি আছে কিন্তু ইণ্ডাষ্ট্ৰি যিবিলাক ইণ্ডাষ্ট্ৰিয়েল বস্তু যেনেকৈ আমি যিবিলাক মেচিন মেড প্ৰডাক্ট লৈ আছোঁ এই মেচিন মেড প্ৰডাক্টবিলাক আমি নল'লেও হয় নল'লেও হয় গৌণ কাৰ্যবিলাক প্ৰাইভেট এডমিনিষ্ট্ৰেশ্যনৰ বিষয়বস্তু গতিকে পাব্লিক এডমিনিষ্ট্ৰেশ্যন আৰু প্ৰাইভেট এডমিনিষ্ট্ৰেশ্যন আমি এনেধৰণে আলোচনা কৰিব পাৰোঁ Secondly, we can discuss the public and private administration in terms of their aims উদ্দেশ্যৰ ফালৰ পৰা যদি আমি চাওঁ উদ্দেশ্যৰ ফালৰ পৰা আমি চালে দেখা পাম পাব্লিক এডমিনিষ্ট্ৰেশ্যন হৈছে পাব্লিক ছাৰ্ভিচৰ লগত জড়িত জনসাধাৰণৰ সেৱাৰ লগত জড়িত জনসাধাৰণৰ কল্যাণৰ লগত জড়িত ৱেলফেয়াৰ অফ দ্য পিপুলৰ লগত জড়িত সমগ্ৰ জনসাধাৰণে সুস্থভাৱে শান্তিত সুৰক্ষিতভাৱে বিকশিত ৰূপত জীয়াই থাকিবৰ কাৰণে যিখিনি ব্যৱস্থাপনাৰ জড়িত আছে সেই ব্যৱস্থাপনাবিলাক পাব্লিক এডমিনিষ্ট্ৰেশ্যনৰ লগত জড়িত হৈ আছে মৌলিক প্ৰয়োজনীয়তাখিনি পূৰণ কৰিবৰ কাৰণে অন্যহাতে আমি মৌলিক প্ৰয়োজনীয়তা পূৰণ কৰাৰ পিছত আমি যদি ইয়াতকৈ ওপৰ লেভেলৰ উচ্চ পৰ্যায়ৰ যদি আমি সুখ শান্তি বিচাৰিবলৈ যাওঁ তেতিয়াহ'লে আমি কি ক'লৈ গতি কৰিছোঁ আমি প্ৰাইভেট এডমিনিষ্ট্ৰেশ্যন তাৰমানে ৰাষ্ট্ৰই মিনিমামখিনি দিব মেক্সিমামখিনি ব্যক্তিগত পৰ্যায়ত নিজে গোটাই ল'ব লাগিব গতিকে আমি সেইকাৰণে দেখা পাইছোঁ আমি এগ্ৰিকালচাৰ ছেক্টৰত আমি চৰকাৰে চলাই আছে অন্যহাতে বিভিন্ন ধৰণৰ শ্বপিং মল বিভিন্ন ইণ্ডাষ্ট্ৰি বিভিন্ন ধৰণৰ খাদ্য অন্যান্য ধৰণৰ কি ঔষধ পাতি ইত্যাদিবিলাক আমি দেখিছোঁ প্ৰাইভেট জগতখনৰ পৰাও আহিছে পাব্লিক ছেক্টৰ কোঅপাৰেশ্যনৰ ওপৰত প্ৰতিষ্ঠিত কোঅপাৰেশ্যন সহযোগিতাৰ ওপৰত লোক প্ৰশাসন হৈছে পাব্লিকৰ সহযোগিতা লাগিব চৰকাৰৰ সহযোগিতা লাগিব আৰু প্ৰশাসনিক বিষয়াসকলৰ সহযোগিতা লাগিব সকলোৱে সহযোগিতা কোঅৰ্ডিনেশ্যনৰ মাজতে কি হ'ব লোক প্ৰশাসন পৰিচালিত হ'ব অন্যহাতে ব্যক্তিগত প্ৰশাসন কিহৰ ওপৰত প্ৰতিষ্ঠিত ই কম্পিটিশ্যনছ প্ৰতিযোগিতা অৰ্থাৎ বিভিন্ন কোম্পানীৰ মাজত বিভিন্ন ব্যক্তিৰ মাজত তেওঁলোকৰ মাজত কি হ'ব বজাৰৰ প্ৰতিযোগিতা হ'ব কোনে কিমান বজাৰ দখল কৰিব পাৰে আৰু কোনে কিমান প্ৰফিট আদায় কৰিব পাৰে তেওঁলোক হৈছে কম্পিটিশ্যনৰ আদৰ্শৰে গঠিত আৰু লোক প্ৰশাসন হৈছে কোঅৰ্ডিনেশ্যন সহযোগিতাৰ ওপৰত প্ৰতিষ্ঠিত গতিকে this is the primary concept of the private administration and public administration come to the next one according to F.A. Negru is the definition of public administration তেওঁ কেনেকৈ লোক প্ৰশাসনৰ ব্যাখ্যা দিছে according to F.A. Negru তেওঁ কৈছে কি বুলি যে public administration is a cooperative group effort in public settings public administration is a cooperative group effort in public settings I have already said that the public administration is a cooperative group সহযোগিতা সম্পন্ন ইজনৰ ইটোৰ লগত সিটো উতপ্ৰোতভাৱে জড়িত প্ৰত্যেকটো ব্যৱস্থাপনাৰ লগত ইটো ব্যৱস্থাৰ লগত সিটো ব্যৱস্থাপনাৰ মাজত একতা আছে তেওঁলোকৰ মাজত সহযোগিতা আছে তেওঁলোকৰ মাজত সমন্বয় আছে সমন্বয়ৰ মাধ্যমেৰে গোটেই দেশখনৰ উন্নতিটো লোক প্ৰশাসনৰ মূল বিষয়বস্তু
First one, it is a cooperative group effort in public settings, number one. Number two, public administration covers all three branches of the government: executive, legislature, judiciary, and their interrelationship. যে লোক প্ৰশাসনে এখন দেশৰ কাৰ্যপালিকা, ন্যায়পালিকা আৰু বিধান মণ্ডলৰ আটাইকেইটা ব্ৰাঞ্চকে, আটাইকেইটা শাখাকে তেওঁলোকে অন্তৰ্ভুক্ত কৰে বা তাৰ বিষয়বস্তু, লোক প্ৰশাসনৰ বিষয়বস্তু। ইয়াৰ উপৰিও প্ৰতিটো ইটো বিভাগৰ সিটো বিভাগৰ মাজত থকা সহ সম্পৰ্ক, সহ সম্বন্ধটো লোক প্ৰশাসনৰ বিষয়বস্তুৰ অন্তৰ্গত। অৰ্থাৎ কাৰ্যপালিকা, ন্যায়পালিকা, বিধানমণ্ডল ইটো সিটোৰ লগত কেনেকৈ জড়িত, তাৰ যোগেদি জনসাধাৰণৰ কল্যাণ কেনেকৈ হয়, তাৰ যোগেদি ৰাষ্ট্ৰৰ আদৰ্শ উদ্দেশ্য লক্ষ্যত কেনেকৈ উপনীত হ'ব পৰা যায়, ইয়াৰ সুবিধা কি আছে, ইয়াৰ অসুবিধা কি আছে, সকলোবিলাক লোক প্ৰশাসনৰ বিষয়বস্তু। Another one is the public administration has an important role in the formulation of public policy and does a part of the political process. So this is a question of responsibility. লোক প্ৰশাসনৰ আটাইতকৈ গুৰুত্বপূৰ্ণ দায়িত্বটো হৈছে, কৰ্তব্যটো হৈছে যে জনসাধাৰণৰ কল্যাণৰ কাৰণে বা ৰাজনৈতিক ব্যৱস্থাটো সুচাৰুৰূপে পৰিচালনা কৰিবৰ কাৰণে তেওঁলোকে কি কৰিব লাগিব, প্ৰয়োজনীয় নীতি নিয়ম প্ৰস্তুত কৰিব পাৰিব লাগিব। নীতি নিয়ম প্ৰস্তুত কৰিব লাগিব কাৰ কাৰণে? ৰাষ্ট্ৰখনৰ কাৰণে। কাৰ কাৰণে? চৰকাৰৰ কাৰণে। কাৰ কাৰণে? জনসাধাৰণৰ কাৰণে। কাৰ কাৰণে? সমাজখনৰ কাৰণে। সমাজৰ উন্নতি, জনসাধাৰণৰ উন্নতি, চৰকাৰৰ উন্নতি আৰু ৰাষ্ট্ৰৰ উন্নতিৰ উদ্দেশ্যতে লোক প্ৰশাসন জড়িত হৈ থাকে। লোক প্ৰশাসনৰ উদ্দেশ্য সামূহিকভাৱে, লোক প্ৰশাসনৰ উদ্দেশ্য সৰ্বাত্মক বুলি আমি ক'ব পাৰোঁ। লোক প্ৰশাসনৰ উদ্দেশ্য হৈছে সৰ্বাত্মক উন্নয়ন। Another one, the public administration is different in significant ways from the private administration. Public administration is different in significant ways from private administration. লোক প্ৰশাসন ব্যক্তিগত প্ৰশাসনতকৈ পৃথক। লোক প্ৰশাসন আমি আগৰ পৰাই দেখিছোঁ কোঅপাৰেশ্যনৰ ওপৰত প্ৰতিষ্ঠিত, ব্যক্তিগত প্ৰশাসন কম্পিটিশ্যনৰ ওপৰত প্ৰতিষ্ঠিত। লোক প্ৰশাসন এক্সিকিউটিভ, লেজিসলেচাৰ, জুডিচিয়াৰী আটাইকেইটা ব্ৰাঞ্চৰ লগত জড়িত, আনহাতে ব্যক্তিগত প্ৰশাসন হৈছে ব্যৱসায়, বাণিজ্য আৰু প্ৰফিটৰ ওপৰত প্ৰতিষ্ঠিত। লোক প্ৰশাসনে সমগ্ৰ দেশৰ সৰ্বাত্মক বিকাশৰ কাৰণে আঁচনি প্ৰস্তুত কৰে, আনহাতে ব্যক্তিগত প্ৰশাসনে তেওঁলোকৰ ব্যক্তিগত আশা, আকাংক্ষা, আদৰ্শ, উদ্দেশ্য, লক্ষ্যত উপনীত হ'ব খোজে। অৰ্থাৎ তেওঁলোকৰ উদ্দেশ্যটো হৈছে সূক্ষ্ম পৰ্যায়ৰ, তেওঁলোকৰ উদ্দেশ্যটো হৈছে ব্যক্তিকেন্দ্ৰিক, আৰু লোক প্ৰশাসনৰ উদ্দেশ্য হৈছে ৰাষ্ট্ৰকেন্দ্ৰিক, সমাজকেন্দ্ৰিক আৰু সামূহিক বিকাশ কেন্দ্ৰিক। সেই সূত্ৰে আমি দুইটাৰ মাজতে ডিফাৰেঞ্চ দেখা পোৱা গৈছে। বাট যদিও লোক প্ৰশাসন আৰু ব্যক্তিগত প্ৰশাসনৰ মাজত পাৰ্থক্য আছে, তথাপিতো ইট ইজ ক্ল'জলি এছ'চিয়েটেড উইথ নিউমেৰিয়াছ প্ৰাইভেট গ্ৰুপ। আমি লোক প্ৰশাসন কিন্তু ব্যক্তিগত প্ৰশাসনৰ লগত জড়িত হৈ থাকে। এন ইণ্ডিভিজুৱেল আৰু ব্যক্তিৰ লগত জড়িত হৈ থাকে ইন প্ৰভাইডিং ছাৰ্ভিচ টু দ্য কমিউনিটি, সম্প্ৰদায়টোক কল্যাণ কৰাৰ ক্ষেত্ৰত। কেতিয়াবা কেতিয়াবা আমি দেখা পাওঁ বা বহু ক্ষেত্ৰতে বৰ্তমান সময়ত বহু ক্ষেত্ৰত আমি দেখা পাইছোঁ যে চৰকাৰখনে, ৰাষ্ট্ৰখনে লোক প্ৰশাসন যন্ত্ৰটো ব্যক্তিগত প্ৰশাসন, ব্যক্তিগত সংগঠনৰ লগত তেওঁলোক জড়িত হৈ পৰিছে। কেলে? এই ব্যক্তিগত অনুষ্ঠান প্ৰতিষ্ঠানৰ যোগেদিও ৰাষ্ট্ৰই নিজৰ আদৰ্শ, উদ্দেশ্য, লক্ষ্যত উপনীত হ'বৰ কাৰণে চেষ্টা কৰিছে। অকল লোক প্ৰশাসনৰ যোগেদিয়ে নহয়, ব্যক্তিগত প্ৰশাসনৰ যোগেদিও ৰাষ্ট্ৰ এখনে কি কৰা হৈছে যে তেওঁলোকৰ আদৰ্শ, উদ্দেশ্য, লক্ষ্যত উপনীত হ'বৰ কাৰণে চেষ্টা কৰি আছে। গতিকে এই কথাখিনি তোমালোকে গুৰুত্ব দিলে আমি কি গম পাম, লোক প্ৰশাসন আৰু ব্যক্তিগত প্ৰশাসনৰ ধাৰণাটো কিছু পৰিমাণে বুজি পাব পাৰোঁ। নাও কাম, কিতাপত তোমালোকে দেখা পাবা যে লোক প্ৰশাসন আৰু ব্যক্তিগত প্ৰশাসনৰ পাৰ্থক্যখিনি প্ৰথমতে দিছে। Now I want to discuss the similarities between public administration and private administration. মই কি আলোচনা কৰিব লৈছোঁ, লোক প্ৰশাসন আৰু ব্যক্তিগত প্ৰশাসনৰ মাজত থকা similarity, not the difference first. First come to the similarities. Similarities between public and private administration as advocated by Henry Fayol, Mary P. Follett, Luther Gulick and Lyndall Irwin. এইকেইজন ব্যক্তি হেনৰি ফয়েল, মেৰী পি ফলেট, লুথাৰ গুলিক আৰু এল আইৰিকে তেওঁলোকৰ মতে যে প্ৰশাসনীয় দিশৰ পৰা যদি আমি চাবলৈ যাওঁ, প্ৰশাসনীয় দৃষ্টিকোণৰ পৰা যদি চাবলৈ যাওঁ, তেতিয়াহ'লে ব্যক্তিগত প্ৰশাসন আৰু লোক প্ৰশাসনৰ মাজত আমি বহুত বেছি পাৰ্থক্য দেখা নাপাওঁ। ইহঁত দুটাৰ মাজত বিভিন্ন ধৰণৰ আমি সাদৃশ্য থকা দেখা পোৱা যায়। এই সাদৃশ্যসমূহ আমি কেনেধৰণে আলোচনা কৰিব পাৰোঁ? কাৰণ নাম্বাৰ ওৱান, how the public administration and private administration are same. First one, the managerial technique of planning, organizing, coordinating, budgeting are the common to both. যদি আমি চাওঁ
যে লোক প্ৰশাসনে হওক বা ব্যক্তিগত প্ৰশাসনে হওক দুইটা প্ৰশাসন যন্ত্ৰতেই আঁচনিৰ প্ৰয়োজন আছে আঁচনি থাকিবই লাগিব অৰ্গেনাইজেশ্যন থাকিবই লাগিব সংগঠন থাকিবই লাগিব কোঅৰ্ডিনেশ্যন থাকিবই লাগিব সমন্বয় থাকিবই লাগিব বাজেট থাকিবই লাগিব আৰু এইকেইটাত আমি দুইটাৰ মাজত মিল থকা দেখা পোৱা যায় যে যিকোনো ধৰণৰ প্ৰশাসনিক ব্যৱস্থাই প্লেনিং অৰ্গেনাইজিং কোঅৰ্ডিনেটিং আৰু বাজেটিঙৰ ওপৰত প্ৰতিষ্ঠিত ঠিক আছে প্লেনিং অৰ্গেনাইজিং কোঅৰ্ডিনেটিং আৰু বাজেটিঙৰ ওপৰত প্ৰতিষ্ঠিত the nature of the planning may be different the nature of organizations may be different the nature of coordination may be different the nature of the budget may be different but everything must be within the administration সকলোৰে কি থাকিব লাগিব ডিফাৰেণ্ট হলো প্লেনিং থাকিব লাগিব ডিফাৰেণ্ট হলো অৰ্গেনাইজেশ্যন থাকিব লাগিব ডিফাৰেণ্ট হলো সহ সম্বন্ধ থাকিব লাগিব ডিফাৰেণ্ট হলো বাজেট থাকিব লাগিব এটো হৈছে ইয়াৰ মূল মিল এটো হৈছে এটা সাদৃশ্য secondly the principles of the organization are same for both like hierarchy scalar span of control এই কিটা শব্দ মনে কিবা hierarchy scalar percent span of control hierarchy মানে হৈছে আমি যাক কোৱা হয় যে কাৰ তলত কোন থাকিব scalar আৰু almost same যে যেটো তেওঁলোকৰ ম্যানেজমেন্ট প্ৰক্ৰিয়া hierarchy who is superior who is junior who should follow whom and why কোনে কোনে নিৰ্দেশনা জাৰি কৰিব পাৰিব কোনে নিৰ্দেশ গ্ৰহণ কৰিব কোনে নিৰ্দেশসমূহ পালন কৰিব আৰু এই নিৰ্দেশনাবিলাক কেনেকৈ আহিব স্কেলাৰ হৈছে কেনেকৈ আহিব যেনেকৈ আমি যদি চাওঁ যদি তুমি এটা অফিচলৈ যোৱা তেতিয়ালে অফিচটোত দেখিবা যে ক্লাৰ্কৰ পৰা ধৰি ডেপুটি জেনেৰেল মেনেজাৰৰ পৰা ধৰি এডিশনেলৰ পৰা ধৰি জয়েন্ট মেনেজাৰৰ পৰা ধৰি চিফ মেনেজাৰলৈকে থাকে এটো এটা চেইন সিস্টেম দিস ইজ কল্ড চেইন অর দিস ইজ দা হায়াৰাৰ্কি উপৰজনৰ অৰ্ডাৰ তলজনে তলজনৰ অৰ্ডাৰ তলজনৰ অৰ্ডাৰ তলজনে মানিব লাগিব এটো লোক প্ৰশাসনে হওক বা ব্যক্তিগত প্ৰশাসনে হওক ইজ ইট ক্লিয়াৰ তাৰ উপৰিও কি থাকিব লাগিব যে আমি নিয়ন্ত্ৰণৰ পৰিসৰ কোনে কিমান দূৰলৈকে নিয়ন্ত্ৰণ কৰিব কাৰ ক্ষমতা কিমান থাকিব এজন অফিচাৰৰ ক্ষমতা কিমান হ'ব কোনজন অফিচাৰে কিমান ক্ষমতা লাভ কৰিব কোনে কাক কেনেকৈ নিয়ন্ত্ৰণ কৰিব পাৰিব কোনে কোনখিনি কাম কৰিব পাৰিব কোনে কোনখিনি কাম কৰিব নোৱাৰিব দ্যাট ইজ দা স্পান অফ কন্ট্ৰোল বা এজন ব্যক্তিৰ তলত কেটা অৰ্গানাইজেশ্যন থাকিব এটা এজন ব্যক্তিৰ তলত কিমানজন ব্যক্তি থাকিব এটা ব্ৰাঞ্চৰ তলত কিমানটা ব্ৰাঞ্চ থাকিব ইত্যাদি কথাবিলাক ক'ত আহিব স্পান অফ কন্ট্ৰোল গতিকে আমি দেখিছো যে লোক প্ৰশাসনে হওক বা ব্যক্তিগত প্ৰশাসনে হওক দুইটাতে আমি এই বৈশিষ্ট্যটা দেখা পাওঁ কি দেখা পাওঁ হায়াৰাৰ্কি স্কেলাৰ বা চেইন সিস্টেম স্পান অফ কন্ট্ৰোল হায়াৰাৰ্কি ঊৰ্ধ্বতম নিম্নতমৰ ব্যৱস্থা স্কেলাৰ জখলা পদ্ধতি স্পান অফ কন্ট্ৰোল ক্ষমতাৰ পৰিসৰ এটো স্পান নিয়ন্ত্ৰণৰ পৰিধি বা নিয়ন্ত্ৰণৰ পৰিসৰ এইকেইটা বস্তু দুইটাতে কিন্তু আমি দেখা পাওঁ ক'ত লোক প্ৰশাসনটো দেখা পাওঁ আৰু ব্যক্তিগত প্ৰশাসনটো দেখা পাওঁ The private business are subjected to regulated by the government rules and regulations আমি যদিও কৈছো যে লোক প্ৰশাসন আৰু ব্যক্তিগত প্ৰশাসন পৃথক কিন্তু আমি দেখা পাওঁ কোনো ব্যক্তিগত প্ৰশাসন নাই যি ব্যক্তিগত প্ৰশাসনে লোক প্ৰশাসনৰ নীতি নিয়মক অৱজ্ঞা কৰি চলিব পাৰে লোক প্ৰশাসন কি লোক প্ৰশাসন হৈছে চৰকাৰৰ প্ৰশাসন অৰ্থাৎ চৰকাৰৰ নীতি নিৰ্দেশনা অবিহনে কোনো ব্যক্তিগত প্ৰশাসনিক ব্যৱস্থা পৰিচালিত হৈ থাকিব নোৱাৰে সকলো ধৰণৰ ব্যক্তিগত প্ৰশাসনিক ব্যৱস্থাই চৰকাৰী নীতি নিয়মৰ মাজেৰে আগবাঢ়ি যাব পাৰে সকলো নীতি নিয়মৰ মাজে মানে অৰ্থটো এটো নহয় যে চৰকাৰে যাক এপইন্টমেন্ট দিব তাকে তেওঁলোকে ল'ব লাগিব অৰ্থটো হৈছে যে প্ৰশাসনিক যন্ত্ৰটো কেনেকৈ চলিব সেইটো ভাৰতবৰ্ষৰ ক্ষেত্ৰত ভাৰতবৰ্ষৰ সংবিধান বিৰোধী হ'ব নোৱাৰিব বা আমেৰিকাৰ ক্ষেত্ৰত আমেৰিকাৰ সংবিধান বিৰোধী হ'ব নোৱাৰিব অৰ্থাৎ যিখন ৰাষ্ট্ৰৰ ব্যক্তিগত প্ৰশাসন চলিব সেইখন ৰাষ্ট্ৰৰ নিৰ্দিষ্ট নীতি নিয়মৰ মাধ্যমেৰে তেওঁলোকে নিজৰ প্ৰশাসন যন্ত্ৰটো আগুৱাই নিব পাৰিব দেশৰ আদৰ্শ উদ্দেশ্য লক্ষ্যৰ বিপৰীতে কোনো ধৰণৰ দেশৰ আদৰ্শ উদ্দেশ্য লক্ষ্যৰ বিপৰীতে কোনো ব্যক্তিগত প্ৰশাসন পৰিচালিত হৈ থাকিব নোৱাৰিব তেনে যদি হয় তেনেকুৱা ব্যক্তিগত প্ৰশাসনত চৰকাৰে কি কৰি দিব বন্ধ কৰি দিব পাৰিব গতিকে আমি দেখা পাইছো যদি লোক প্ৰশাসন এটা সেপাৰেট ব্ৰাঞ্চ সেপাৰেট নেচাৰ কিন্তু লোক প্ৰশাসন কিন্তু ব্যক্তিগত প্ৰশাসন যদিও এটা সেপাৰেট লোক প্ৰশাসনৰ পৰা যদি পৃথক তথাপি কিন্তু লোক প্ৰশাসনে ইনডাইৰেক্টলি পৰোক্ষভাৱে হলো পৰোক্ষভাৱে হলো ব্যক্তিগত প্ৰশাসনক নিয়ন্ত্ৰণ কৰি থাকে ব্যক্তিগত প্ৰশাসন লোক প্ৰশাসনৰ তলতে পৰিচালিত হ'ব লাগে next one is the public administration has adapted and influenced by the principles of private administration আমি যদি চাওঁ
তেতিয়া দেখা পাম যে কেতিয়াবা লোক প্ৰশাসনেও ব্যক্তিগত প্ৰশাসনৰ কিছুমান নীতি নিয়ম গ্ৰহণ কৰে একেদৰে ব্যক্তিগত প্ৰশাসনেও লোক প্ৰশাসনৰ কিছুমান নীতি নিয়ম গ্ৰহণ কৰে ফৰ এক্সাম্পল আমি দিছো emergence of the public corporation similarly public sector is expected to follow the principles of these that is the efficiency economy and effectiveness as practiced by the private sector there emergence of public corporations eto hoise public corporation সরকারি সেৱা সরকারি নিগম বিলাক কেনেকুৱা যে এইবিলাক প্ৰতিযোগিতাৰ ওপৰত প্ৰতিষ্ঠিত এইবিলাক কিহৰ ওপৰত প্ৰতিষ্ঠিত ইফিচিয়েন্সিৰ ওপৰত প্ৰতিষ্ঠিত ইয়াত সরকারি যদিও নিগম সরকাৰে তেওঁলোকক কি কৰে কিছুমান ব্যক্তিগত প্ৰশাসনৰ নিচিনা দায়িত্ব অৰ্পণ কৰে গতিকে সেই দায়িত্ববিলাক তেওঁলোকে পালন কৰে যদি আমি ব্যক্তিগত প্ৰশাসনৰ পৰা লৈছো অন্য হাতে আমি যদি চাওঁ ব্যক্তিগত প্ৰশাসনৰ পৰা আমি আৰু কেইটামান কথা লৈছো সরকাৰৰ যদি প্ৰশাসনিক যন্ত্ৰ এই যন্ত্ৰটো কেনেকৈ চলিলে আমি শান্তি পাম বা সরকারি প্ৰশাসনিক যন্ত্ৰ লোকসেৱা এটা কেতিয়া উন্নতি হ'ব কেতিয়া তেওঁলোক যোগ্যতা সম্পন্ন হ'ব কেতিয়া সুস্থ হ'ব কেতিয়া সবল হ'ব কেতিয়া উদ্দেশ্যধৰ্মী হ'ব কেতিয়া ফলপ্ৰসূ হ'ব যেতিয়া ব্যক্তিগত প্ৰশাসনৰ নিচিনাকৈ তিনিটা বিশেষ নীতিক তিনিটা বিশেষ গুণক লোক প্ৰশাসনে আয়ত্ত কৰিবলৈ সক্ষম হ'ব বা লোক প্ৰশাসনে মানি চলিব পাৰিব বা লোক প্ৰশাসনে ইয়াক প্ৰয়োগ কৰিব পাৰিব সেইকেইটা কি ইফিচিয়েন্সি ইকনমি এণ্ড ইফেক্টিভনেছ ইফিচিয়েন্সি যোগ্যতা ইকনমি মিতব্যয়িতা আৰু ইফেক্টিভনেছ হৈছে প্ৰভাৱশালী ফলাফল ফলশ্ৰুতি আমি যাক লম তেওঁলোক ইফিচিয়েন্ট হ'ব লাগিব লোক প্ৰশাসনৰ যিসকল বিষয়া তেওঁলোক ইফিচিয়েন্ট হ'ব লাগিব তেওঁলোক ইফিচিয়েন্ট হ'লে নহ'ব তেওঁলোক ইকনমিক হ'ব লাগিব তেওঁলোক মিতব্যয়ী হ'ব লাগিব কিমান কম খৰচত অধিক জনসাধাৰণৰ কল্যাণ সাধন কৰিব পাৰে যেনে ব্যক্তিগত প্ৰশাসনৰ টাৰ্গেট এইটোৱে 100 টকা খৰচ কৰি 1000 টকা ইনকাম কৰা তেনেকৈ লোক প্ৰশাসনো কম পইচা খৰচ কৰি অধিক উৎপাদন কৰা অধিক উন্নতি লাভ কৰিব পৰা হ'ব লাগিব ইকনমি হ'ব লাগিব ইফেক্টিভনেছ what they have done it must have positive impact যে যিখিনি কাম কাজ কৰা হৈছে চৰকাৰে বা প্ৰশাসনে সেই প্ৰশাসনৰ কাম কাজৰ ফলাফলটো আমি কি ক'ব লাগিব ইতিবাচক হ'ব লাগিব প্ৰফিট মোটিভ যেনেকৈ থাকে ব্যক্তিগত প্ৰশাসনত যেনেকৈ থাকে যে ইফিচিয়েন্ট হ'লে নহ'ব ইকনমিক হ'লে নহ'ব প্ৰফিটো আদায় কৰি দিব পাৰিব লাগিব ঠিক তেনেকৈ লোক প্ৰশাসনেও বিশ্বাস কৰে যে লোক প্ৰশাসনতো যোগ্যতা সম্পন্ন হ'ব লাগিব মিতব্যয়ী হ'ব লাগিব আৰু জনসাধাৰণক কল্যাণ কৰিব পাৰিব লাগিব তেতিয়া লোক প্ৰশাসন সাকসেস হ'ব গতিকে এই দৃষ্টিকোণৰ পৰা আমি দেখা পাইছো যে লোক প্ৰশাসন আৰু ব্যক্তিগত প্ৰশাসনৰ মাজত কি আছে similarities আছে these days outsourcing contracting out voluntary retirement are common in public sector as well যেনেকৈ লোক ব্যক্তিগত প্ৰশাসনত ব্যক্তিয়ে কাম কাজ কৰিব নোৱাৰা হ'লে যেতিয়া ব্যক্তিগত প্ৰশাসনৰ আদৰ্শ উদ্দেশ্য লক্ষ্যত উপনীত কৰিব নোৱাৰা হ'লে তেওঁলোকে নিজৰ যোগ্যতা হেৰাই গ'লে তেওঁলোকৰ দক্ষতা কমি গ'লে তেওঁলোকৰ সক্ষমতা কমি গ'লে তেওঁলোকক কি কৰা হয় শাস্তি দিয়া হয় নহয় কামৰ পৰা অব্যাহতি দিয়া হয় নহয় তেওঁলোকক কি কৰা হয় যে তেওঁলোকক স্বেচ্ছাই অৱসৰ ল'বলৈ সুবিধা কৰি দিয়া যায় বৰ্তমান সময়ত যিটো আমি লোকসেৱা ব্যৱস্থা দেখিছো লোক প্ৰশাসনৰ ক্ষেত্ৰতো এই একে ব্যৱস্থা আছে যদি কোনো ব্যক্তিয়ে ইচ্ছা কৰে তেওঁ যিকোনো সময়তে ৰিটায়াৰমেন্ট ল'ব পাৰে তেওঁক অপৰাই দিব পাৰে আৰু তেওঁলোকে যদি কাম কাজ কৰিব নোৱাৰে তেতিয়ালে বহু ক্ষেত্ৰত আমি দেখা পাইছো যে তেওঁলোকক সাসপেন্ড কৰা দেখা পোৱা যায় কামৰ পৰা অব্যাহতি দিয়ে এই দুইটাতে মিল আছে যদি ব্যক্তিগত প্ৰশাসনতো কামত হেমাহি কৰে গাফিলতি কৰে তেওঁক কামৰ পৰা অপৰাই দিব পাৰে লোক প্ৰশাসনতো যদি কামত গাফিলতি কৰা প্ৰমাণ পায় তেওঁক কামৰ পৰা অপৰাই দিব পাৰে এটা নিৰ্দিষ্ট সময়ৰ পিছত ব্যক্তিগত প্ৰশাসনৰ পৰা ৰিটায়াৰমেন্ট ল'ব লাগে এটা নিৰ্দিষ্ট সময়ৰ পিছত লোক প্ৰশাসনৰ পৰা ৰিটায়াৰমেন্ট ল'ব লাগে অৱসৰ গ্ৰহণ কৰিব লাগে নেক্সট there is considerable exchange of personnel especially at the higher level in both public and private sector যদি আমি উচ্চ পৰ্যায়ৰ বিষয়া কৰ্মচাৰীৰ ক্ষেত্ৰত চাওঁ তেল দেখা পাম যে লোক প্ৰশাসনে হওক বা ব্যক্তিগত প্ৰশাসনতে হওক উচ্চ পৰ্যায়ৰ বিষয়াসকলক তেওঁলোকক কি কৰা হয় তেওঁলোকক কিন্তু মানে কি এটো কোৱা হয় এক্সচেঞ্জ কৰা হয় বিনিময় কৰা হয় কেনেকৈ বিনিময় কৰে কনসিডাৰেবল এক্সচেঞ্জ তাৰমানে এটো কামৰ পৰা বেলেগ এটা কামৰ পৰা বেলেগ এটা কাম মানে কাম বিলাকৰ পৰা সলাই থাকিলে যে তেওঁলোকৰ যোগেদি কি বিচাৰে যে অধিক দক্ষতা বিচাৰে অধিক দক্ষতা সম্পন্ন ধৰা হ'ল জিঅ' কোম্পানীৰ এটা ব্ৰাঞ্চ অসমত খুলিব লাগে তাৰ কাৰণে তেওঁলোকে অসমৰ যিজন মেনেজাৰ হ'ব সেইজন অসমৰ পৰা নতুন লোৱাটাক দি নিদিয়ে কাক দি দিব জিঅ'ৰ অফিচত অলৰেডি কাম কৰি থকা কোনোবা এজন অভিজ্ঞতা সম্পন্ন ব্যক্তিক আনি অসম ব্ৰাঞ্চৰ তেওঁক মেনেজাৰ কৰিব তাৰমানে এইটো হায়াৰ লেভেলৰ ব্যক্তিক কি কৰা হৈছে এক্সচেঞ্জ কৰি দিয়া হৈছে তেওঁলোকক চেঞ্জ কৰি দিয়া হৈছে তেওঁলোকক
হাল সলনি কৰে বা নতুন দায়িত্ব অৰ্পণ কৰে একেধৰণে আমি পাব্লিক সেক্টৰ যেতিয়া লোক প্ৰশাসনটো যদি আমি চাওঁ তেল দেখা পাম যেতিয়া আমি নতুনকৈ কিবা এটা হয় যেনেকৈ অসমত আগতে চিফ সেক্ৰেটাৰী এডিশনেল সেক্ৰেটাৰী জইণ্ট সেক্ৰেটাৰী এই সকলে অসমৰ সেক্ৰেটাৰীটো চলাই আছিলে যেতিয়া বিটিএডি হৈ গ'ল তে বিটিএডিত যদি এজন সেক্ৰেটাৰী প্ৰয়োজন তেতিয়া দেখা পাম যে উচ্চ পৰ্যায়ত থকা এজন ব্যক্তিক তাৰ দায়িত্ব দি দিছে তাৰ উপৰিও কেতিয়াবা কি কৰে এই বিষয়াসকলৰ মাজত কামৰ সালসলনি ঘটায় কেতিয়াবা ব্যক্তিজনক প্লেনিঙত ৰাখে কেতিয়াবা ফাইনেন্সলে নিয়ে কেতিয়াবা অন্য ক'বলৈ নিয়ে কেতিয়াবা এনেকুৱা ধৰণৰ লোক প্ৰশাসন আৰু ব্যক্তিগত প্ৰশাসন দুইটাতে দেখা পোৱা যায় যে উচ্চ পৰ্যায়ৰ বিষয়াসকলক বিভিন্ন ক্ষেত্ৰত তেওঁলোকৰ বিভিন্ন শাখাবিলাকৰ লগত তেওঁলোকক কি কৰা হয় চেঞ্জ কৰা হয় তেওঁলোকৰ দায়িত্ব আৰু কৰ্তব্য সাল সলনি কৰা হয় যে একেজন মানুহে একেটা বিভাগতে বহুদিন নাৰাখিবও পাৰে To obtain the benefit from the private sector, the government these days are undertaking public-private partnership. This is known as PPP. Morakiba. Public-private partnership is now most important concept. বৰ্তমান সময়ত আমি দেখা পাইছো যে আমি সৰকাৰৰ আদৰ্শ উদ্দেশ্য লক্ষ্যত উপনীত হ'বলৈ যাওঁতে দেখিলো আমাৰ বিষয়া কৰ্মচাৰীসকল ইনএফিচিয়েন্ট বেছিভাগে ইনএফিচিয়েন্ট তেওঁলোক যিমান যোগ্যতা সম্পন্ন হ'বলৈ সিমান যোগ্যতা সম্পন্ন নহয় less efficient and with the help of them we can fulfill the dream of the nations or the number of the officers number of the employees are minimum in case of public administration as a result we have to take the help of the private administration to fulfill the aim objectives and goal of the nation ৰাষ্ট্ৰ আদৰ্শ উদ্দেশ্য লক্ষ্যত উপনীত হ'বলৈ যাতে আমি কি হৈছে কৰবাত ব্যক্তিগত প্ৰশাসনৰ সহায় ল'বলগীয়া হৈছে যেতিয়া কোনো এটা বিশেষ আদৰ্শ উদ্দেশ্য লক্ষ্যত লোক প্ৰশাসন আৰু ব্যক্তিগত প্ৰশাসনে একেলগে কাম কৰিব তেতিয়া তাকে কোৱা হয় পিপিপি পাব্লিক প্ৰাইভেট পাৰ্টনাৰশ্বিপ when both the public and private administrations they are united to achieve some goal or to perform a common duty for the better benefit of the nations that relationship is known as public private relationship সাধাৰণতে এই ক্ষেত্ৰত আমি ক'ত দেখা পাওঁ হেল্থত যে চৰকাৰে আমি যি পাওঁ দুখীয়াসকলক সহায় কৰি আমি হেল্থৰ ব্যৱস্থা কৰি দিওঁ ধনী মানুহ বা অতি টকা পইচা মানুহৰ ব্যৱস্থাপনাৰ কাৰণে আপোনালোকে ব্যক্তিগতভাৱে প্ৰাইভেট নাৰ্ছিং হোম হস্পিটেল খোলক যাতে তেওঁলোক তাৰ পৰা উপকৃত হয় উদ্দেশ্য একেটাই উদ্দেশ্যটো কি যে জনসাধাৰণৰ সেৱা কৰিব লাগে যিসকলৰ স্বাস্থ্য বেয়া আছে তেওঁলোকৰ স্বাস্থ্য ভাল কৰিব লাগে যিসকলে নিজে নিজৰ স্বাস্থ্য উন্নত কৰিবৰ কাৰণে তেওঁলোকে টকা পইচা খৰচ কৰিব নোৱাৰে তেওঁলোকক চৰকাৰে সহায় কৰিছে আৰু যিসকলে নিজে টকা পইচা খৰচ কৰিব পাৰে তেওঁলোকক সহায় কৰিবৰ কাৰণে ব্যক্তিগত হস্পিটেলৰ ব্যৱস্থা কৰিছে যিসকলে নিজা খৰচত ভালকৈ শিক্ষা ল'ব নোৱাৰে তেওঁলোকৰ কাৰণে চৰকাৰী শিক্ষাৰ ব্যৱস্থা কৰিছে আৰু যিসকলে নিজৰ খৰচত পৃথকভাৱে শিক্ষা ল'ব পাৰে তেওঁলোকৰ কাৰণে প্ৰাইভেট এডুকেশ্যনৰ ব্যৱস্থা কৰিছে আজি ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্টত আমি দেখা পাইছো যে আমি যিবিলাক কাম কাজ চৰকাৰে যিবিলাক ৰাস্তা পদূলি বনাইছে সেইবিলাকৰ লগত আমি কি হৈছে বিভিন্ন প্ৰাইভেট কোম্পানীক আনি লগাই দিবলগীয়া হৈছে কেলে যে প্ৰাইভেট কোম্পানীয়ে কৰা কামবিলাকত আমি চৰকাৰী কামটোকে প্ৰাইভেট কোম্পানীয়ে সুন্দৰকৈ আৰু কম সময়ত হয়তো ভাল ধৰণে কৰি দিব পাৰে য'ত চৰকাৰৰ ৰেছপন্সিবিলিটি কিছু কম থাকে য'ত চৰকাৰৰ দায়বদ্ধতা কম থাকে therefore on the basis of the above similarities one can conclude that both public and private administrations are complementary and supplementary each other যদি আমি চাওঁ তেতিয়াহ'লে গম পালো যে লোক প্ৰশাসন আৰু ব্যক্তিগত প্ৰশাসন পৰিপূৰক আৰু সম্পূৰক কৰবাত একে ধৰণৰ কৰবাত পৃথক দুইটা দৃষ্টিকোণেৰে লোক প্ৰশাসন আৰু ব্যক্তিগত প্ৰশাসন পৰিচালিত হৈ আছে এইখিনিলৈকে বুজি পাইছানে সবে বুজি পাইছানে আনমিউট কৰি লোৱা কোন আছা বুজি পাইছা okay then come to the difference between public administration and difference between public administration and private administration আমি যেতিয়া সাম পাব্লিক এডমিনিষ্ট্ৰেশ্যন প্ৰাইভেট এডমিনিষ্ট্ৰেশ্যনৰ ডিফাৰেন্স তেতিয়া আমি এইকেইটা পইণ্টত ভাগ কৰিব পাৰোঁ কি পলিটিকেল ডিৰেকশ্যন ৰাজনৈতিক নিৰ্দেশনা প্ৰফিট মোটিভ মুনাফা লাভৰ আশা দেন সাৰ্ভিস এণ্ড দ্য কষ্ট সেৱা আৰু খৰচ নেচাৰ অফ ফাংচনছ কামৰ প্ৰকৃতি ইফিচিয়েঞ্চি যোগ্যতা পাব্লিক ৰেছপন্সিবিলিটি
পাব্লিক ৰেছপন্সিবিলিটি আমি যদি কওঁ মানে দায়বদ্ধতা জনসাধাৰণৰ ওচৰত থকা দায়বদ্ধতা পাব্লিক ৰিলেশ্যন জনসাধাৰণৰ সম্পৰ্ক ইউনিফৰ্ম ট্ৰিটমেণ্ট একেধৰণৰ ব্যৱহাৰ আৰু একেধৰণৰ ব্যৱহাৰ মনোপলিষ্টিক আইডিঅলজি একচেটিয়া ব্যৱহাৰ চিন্তা ফাইনেন্সিয়েল মেটিকুলাছনেছ বিত্তীয় ব্যৱস্থা ছ'চিয়েল প্ৰেষ্টিজ সামাজিক সন্মান এণ্ড ছ'চিয়েল কনচিয়াছ সামাজিক ফলাফল এইকেইটা হেডত আমি কি কৰিব পাৰোঁ the differences between public administration and private administration we can understand on the basis of this point just come to the first point what is the political direction is most important or is the major issue of public administration ৰাজনৈতিক যেটো নিৰ্দেশনা এটো লোক প্ৰশাসনৰ অবিচ্ছেদ্য অংগ লোক প্ৰশাসন we have already said that public administration is the government in action and government is formed on the basis of the majority rule or political way ৰাজনৈতিক দিশেৰে চৰকাৰ গঠন হয় every public administration is controlled and conducted by the government every public administrative setup is controlled and conducted by the government with political ideology with political policy with political aim ৰাজনৈতিক নিৰ্দেশনা ৰাজনৈতিক আদৰ্শ ৰাজনৈতিক উদ্দেশ্য ৰাজনৈতিক লক্ষ্যৰে লোক প্ৰশাসনটো পৰিচালনা কৰা হয় কিন্তু ৰাজনৈতিক আদৰ্শৰে ৰাজনৈতিক লক্ষ্যৰে ৰাজনৈতিক উদ্দেশ্যৰে ব্যক্তিগত প্ৰশাসন পৰিচালিত কৰা নহয় প্ৰফিট মোটিভ আমি যদি দেখা পাওঁ যে লোক প্ৰশাসনৰ প্ৰফিট মোটিভ হৈছে কি that the basic motive of the public service is welfare of the people জনসাধাৰণৰ কল্যাণ সাধন কৰা on the other hand the basic motive of the private administration is to profit gathering লাভ অৰ্জন কৰা গতিকে so public administration and private administration is different service and cost when we see the service of the public administration then we would find out that the public administration expended more than generate লোক প্ৰশাসনে যিমান আয় কৰে তাতকৈ অধিক ব্যয় কৰা দেখা পোৱা যায় যে জনসাধাৰণৰ স্বাৰ্থৰে যিসমূহ টেক্স আহে কৰ আহে এই কৰতকৈ অধিক টকা জনসাধাৰণৰ কল্যাণৰ কাৰণে খৰচ কৰে বা আমি ক'ব পাৰোঁ যে বেলেন্স বাজেট হ'ব পাৰে কেতিয়াবা দেখা পোৱা যায় যে যিমান আয় হয় সিমান ব্যয় হয় ব্যয় বেছি হয় নহয় আয় আৰু ব্যয় সমান হয় কিন্তু on the other hand in case of private administration we are able to see that their aim is minimization of expenditure and maximization of income কিন্তু ব্যক্তিগত প্ৰশাসনৰ লক্ষ্য হৈছে কি যিমান পাৰি সিমান ইনকাম বঢ়াব লাগে আয় বৃদ্ধি কৰিব লাগে আৰু ব্যয় কমাব লাগে কম ব্যয়ৰে অধিক উৎপাদন ব্যক্তিগত প্ৰশাসনৰ লক্ষ্য কম ব্যয় অধিক লাভ ব্যক্তিগত প্ৰশাসনৰ লক্ষ্য অধিক ব্যয় অধিক লাভ অধিক ব্যয় অধিক উপকাৰ সমান মানে অধিক ব্যয় অধিক উপকাৰ লোক প্ৰশাসনৰ লক্ষ্য লোক প্ৰশাসন হৈছে হাই এক্সপেন্ডিচাৰ হাই সাৰ্ভিস on the other hand private administration low expenditure high service and higher profit profit to আদায় কৰিব লাগিব বেছি profit এইকেইটা হৈছে ইয়াৰ লগত জড়িত থকা নেচাৰ অফ দা ফাংচনছ যদি আমি চাওঁ যদি কাৰ্যাৱলীৰ প্ৰকৃতি চাওঁ the basic aim and objectives of the public administration is fulfill the aim objectives goal of the nation ৰাষ্ট্ৰখনৰ আদৰ্শ উদ্দেশ্য লক্ষ্যক ৰূপায়িত কৰা on the other hand and the functions of the private administration is to fulfill the aim objectives of the individual or the owner of the administration owner of the private administration ব্যক্তিগত প্ৰশাসনৰ মালিক বা কোম্পানী উদ্যোগীজনৰ তেওঁৰ আশা আকাংক্ষাক বাস্তৱত ৰূপায়িত কৰাটো হৈছে ব্যক্তিগত প্ৰশাসনৰ লক্ষ্য আনহাতে ৰাষ্ট্ৰৰ আদৰ্শ উদ্দেশ্য লক্ষ্যক বাস্তৱায়িত কৰাটো হৈছে লোক প্ৰশাসনৰ উদ্দেশ্য efficiency in case of efficiency we have seen that the public servants are less efficient than the private administrative servants যদি আমি চাওঁ লোক প্ৰশাসনৰ বিষয়াসকলৰ যেটো ইফিচিয়েন্সি দক্ষতা ব্যক্তিগত প্ৰশাসনৰ বিষয়া কৰ্মচাৰী দক্ষতাতকৈ কম যেন দেখা পোৱা যায় লোক প্ৰশাসনৰ দক্ষতাত বিভিন্ন ধৰণৰ সমস্যাই দেখা দিয়ে কিন্তু ব্যক্তিগত প্ৰশাসনৰ যদি দক্ষতা হ্ৰাস পায় তেতিয়া তেনেকুৱা কৰ্মচাৰীক দায়িত্বৰ পৰা আঁতৰাই দিয়া হয় লোক প্ৰশাসনত ইফিচিয়েন্ট নহলেও দক্ষতাটো কমি গ'লেও
তেওঁলোকৰ যোগ্যতাটো কমি গ'লো তেওঁলোক কি হয় তেওঁলোক চলি থাকিব পাৰে কিন্তু ব্যক্তিগত প্ৰশাসনত দক্ষতাবিহীন লোকক ব্যক্তিগত প্ৰশাসনৰ স্থান দিয়া নহয় এটো হৈছে কি efficiency efficiency public responsibility public administrative employees officers and any persons of the public administration they are responsible to the people তেওঁলোক জনসাধাৰণৰ ওচৰত প্ৰত্যক্ষভাৱে তেওঁলোক কি জগৰীয়া তেওঁলোক দায়বদ্ধ সৰকাৰী কাম-কাজ কৰা যদি খেলিমেলি হয় ৰাস্তাটো যদি সৰকাৰে বেয়া কৈ বনায় সৰকাৰী হস্পিটেলত যদি ঔষধ পাতি নাথাকে সৰকাৰী স্কুল কলেজত যদি পঢ়ুৱা নাযায় তেতিয়াহ'লে জনসাধাৰণে তেওঁলোকক কি কৰিব পাৰে কুৱেশ্যন কৰিব পাৰে তেওঁলোকক প্ৰশ্ন কৰিব পাৰে তেওঁলোকক দায়বদ্ধ কৰিব পাৰে সৰকাৰী কাম-কাজ কৰিবই লাগিব দিছ ইজ দ্য দায়বদ্ধতা on the other hand in case of private administrations they are not so much responsible to the public in private administrations the employees and the officials they are not so much responsible to the people directly তেওঁলোক প্ৰত্যক্ষভাৱে জনসাধাৰণৰ ওচৰত দায়বদ্ধ নহয় তেওঁলোক কাৰ ওচৰত দায়বদ্ধ they are responsible in front of the administrator যিজন প্ৰশাসক যিজন উদ্যোগৰ মালিক ওনাৰ আৰু যিজনে সেই কোম্পানীটো চলাই আছে তেওঁলোকৰ ওচৰত তেওঁলোক দায়বদ্ধ জনসাধাৰণৰ ওচৰত দায়বদ্ধ নহয় public relations the public servant or the public in public administration all the persons they must keep a good relationship with the public they are the public officers they are for the public so the public relations is close among the employees of the public administration and the people on the other hand in case of private administrations the persons are not the persons may not keep a good relationship with the public ব্যক্তিগত প্ৰশাসনে সাধাৰণ মানুহৰ লগত সম্পৰ্ক নাৰাখিব পাৰে কিন্তু লোক প্ৰশাসনে সাধাৰণ মানুহৰ লগত সম্পৰ্ক ৰক্ষা কৰিবই লাগিব then uniform treatment লোক প্ৰশাসন in public administration everyone get the uniform treatment according to the law of the nation দেশৰ নীতি অনুসৰি লোক প্ৰশাসনৰ সকলো বিষয়ববীয়া সম ব্যৱহাৰ লাভ কৰে কিন্তু ব্যক্তিগত প্ৰশাসনত নিজৰ যোগ্যতা কৰ্মদক্ষতাৰ ওপৰত ভিত্তি কৰি তেওঁলোকে বেলেগ ব্যৱহাৰ লাভ কৰে যিজনে অধিক ইফিচিয়েন্ট অধিক যোগ্যতা সম্পন্ন তেওঁলোকে অধিক সা সন্মান পায় যিজনে কম দক্ষতা সম্পন্ন কম গুৰুত্বপূৰ্ণ তেওঁ কম মৰ্যাদা লাভ কৰে ইউনিফৰ্ম ট্ৰিটমেণ্টটো আমি প্ৰাইভেট এডমিনিষ্ট্ৰেশ্যনত দেখা নাপাওঁ কিন্তু পাব্লিক এডমিনিষ্ট্ৰেশ্যনত আমি ইউনিফৰ্ম ট্ৰিটমেণ্টটো দেখা পাওঁ নেক্সট যদি আমি চাবলৈ যাওঁ মনোপলিষ্টিক আইডিঅলজি মনোপলিষ্টিকটো হৈছে যে কেনেকৈ চলোৱা যায় মনোপলিষ্টিক একঘেমীয়া আমি যদি দেখো যে লোক প্ৰশাসনৰ যিটো প্ৰশাসনিক যন্ত্ৰ এই প্ৰশাসনিক ব্যৱস্থাটো the decision making process is top to bottom it is directly controlled and conducted by the government and government is also controlled and conducted by the people as a result the monopolistic ideology cannot be implemented in case of public administration আমি লোক প্ৰশাসনৰ ক্ষেত্ৰত এটা মাত্ৰ নীতি নিৰ্দেশনা আদৰ্শৰে গুটে দেশখন পৰিচালিত নকৰে বিভিন্ন আদৰ্শৰে থাকে কিন্তু এটা কথা মনত ৰাখিব লাগিব সৰকাৰে যিটো সৰকাৰ গঠনৰ সেই সৰকাৰে নিজৰ আদৰ্শ উদ্দেশ্য লক্ষ্য লোক প্ৰশাসনৰ বিষয়া কৰ্মচাৰীৰ ওপৰত জাপি দিব পাৰে বাট its nature is dynamic it is a changing nature লোক প্ৰশাসনৰ ওপৰত সৰকাৰৰ যিটো আধিপত্য সৰকাৰৰ যিটো একচেটিয়া নীতি আদৰ্শনা এটো কিন্তু আমি মানে ক্ষণস্থায়ী বুলি ক'ব পাৰো আৰু it must be according to the law ই আইন মতে হ'ব লাগিব আইনৰ বিপৰীতে কোনো কাকো নিয়ন্ত্ৰণ কৰিব নোৱাৰে লোক প্ৰশাসনে but in case of private administration the rulers the owners the managers they can control and conduct the people besides the monopolistic nature it is competitive in case of public administration all the departments work cooperatively in public administration all the department work cooperatively সকলো বিভাগে সমন্বয় ৰক্ষা কৰি সহযোগিতা ৰক্ষা কৰি তেওঁলোকে কাম কৰে কিন্তু ব্যক্তিগত প্ৰশাসনত দেখা যায় all companies involved in competitions তেওঁলোক সদায় প্ৰতিযোগিতাত নামি পৰে আৰু তেওঁলোকৰ প্ৰতিযোগিতা কোনে কাক কিমান তললৈ পেলাই ওপৰলৈ যাব পাৰে how far they can go to the above by dominating the others on the other hand in public administration every branches of the government every public administrative organization they try to develop the every department to fulfill the aim objectives and goal of the nation
ফাইনেন্সিয়েল মেটিকুলেনাছত আমি কুলেনেছত দেখা পাওঁ বিত্তীয় যিটো ক্ষেত্ৰত দেখা পোৱা যায় যে ইন কেছ অফ পাব্লিক এডমিনিষ্ট্ৰেশ্যন ৰিলেটেড টু দ্য ফাইনেন্সিয়েল মেটাৰ্ছ all the branches are responsible to the parliament and parliament is also responsible to the peoples. It means the collective responsibility is seen in case of financial field. Besides, the financial transaction is verified properly by step in every step. It has a monitoring cell, it has a verification cell in public administration. লোক প্ৰশাসনৰ বিত্তীয় ব্যৱস্থা খৰচ কৰাৰ ক্ষেত্ৰত বিভিন্ন ধৰণৰ শাখাৰ ব্যৱস্থা আছে, বিভিন্ন পৰীক্ষণৰ ব্যৱস্থা আছে। সংসদে এই পৰীক্ষাৰ সিদ্ধান্ত গ্ৰহণ কৰিব পাৰে আৰু সংসদ হৈছে জনসাধাৰণৰ ওচৰত দায়বদ্ধ। অন্যহাতে যিটো ব্যক্তিগত প্ৰশাসন তেওঁলোকৰ ফাইনেন্সিয়েল ডিলৰ কাৰণে দে আৰ নট ৰেছপন্সিবল টু দ্য পাৰ্লিয়ামেণ্ট, দে আৰ নট ৰেছপন্সিবল টু দ্য পিপুলছ, বাট দে আৰ ৰেছপন্সিবল টু দ্য অ'নাৰ। তেওঁলোকৰ ব্যক্তিগত প্ৰশাসনত বিত্তীয় ক্ষেত্ৰতো কেৱল তেওঁলোকৰ মালিকৰ ওচৰতহে দায়বদ্ধ, সাধাৰণ জনতাৰ ওচৰত দায়বদ্ধ নহয়। সোচিয়েল প্ৰেষ্টিজ, ইন কেছ অফ সোচিয়েল প্ৰেষ্টিজ উই হেভ চিন দেট যেটো সোচিয়েল প্ৰেষ্টিজ হৈছে সামাজিক মৰ্যাদা। In public administrations, the employers, the officers and other personnel, they have more social status, more position than the private administration. লোক প্ৰশাসনত বা চৰকাৰী চাকৰি কৰা বিষয়া কৰ্মচাৰীসকলৰ সন্মান ব্যক্তিগত প্ৰশাসনত চাকৰি কৰা লোকসকলতকৈ অধিক। ইয়াত কিন্তু আমি উলোটা দেখা পাইছো। কি দেখা পাইছো যে পাব্লিক এডমিনিষ্ট্ৰেশ্যনৰ ওজনটো weight of the public administration in the society is higher than the private administration. ব্যক্তিগত প্ৰশাসনতকৈ লোক প্ৰশাসনৰ সামাজিক মৰ্যাদা অধিক। সামাজিক ক্ষেত্ৰত সমাজত ছচাইটিত আমি ডিচি এজনক যিমান সন্মান কৰোঁ, চাৰ্কল অফিচাৰ এজনক যিমান সন্মান কৰোঁ বা আমি বিডিঅ'জনক যিমান সন্মান কৰোঁ, তেনেকৈ আমি প্ৰাইভেট বেংকৰ মেনেজাৰজনক সেইটো সন্মান নকৰোঁ। এখন স্কুলৰ গভৰ্ণমেণ্ট স্কুলৰ হেডমাষ্টাৰ এজনক আমি যিমান সন্মান কৰোঁ, প্ৰাইভেট স্কুলৰ হেডমাষ্টাৰ এজনক কিমান সন্মান নকৰোঁ। আমি সেই একেধৰণে বিভিন্ন ক্ষেত্ৰত আমি চাব যাওঁ তে চৰকাৰী বিষয়া কৰ্মচাৰীসকলৰ সন্মান অধিক আৰু বেচৰকাৰী বিষয়া কৰ্মচাৰীসকলৰ সন্মান সিমান অধিক হোৱা দেখা পোৱা নাযায়। দেন ছ'চিয়েল কনচিকুৱেঞ্চেছ, সামাজিক ফলাফল। ইন কেছ অফ if we see the social consciousness, the impact of public administration is higher than the private administration. আমি society অধিক আশা কৰা কৰোঁ, we expect more from the public administration than the private administration. চৰকাৰী হস্পিটেলত আমি যিমান আশা কৰোঁ, ব্যক্তিগত হস্পিটেলত আমি সিমান আশা নকৰোঁ। আমাৰ মতে ব্যক্তিগত হস্পিটেলত লোকৰ যি কৰে কৰক, কিন্তু চৰকাৰী হস্পিটেলত এইটো বস্তু কিয় নাথাকিব? ব্যক্তিগত স্কুলে কি পঢ়ুৱাইছে নপঢ়ুৱাইছে পিছৰ কথা, কিন্তু চৰকাৰী স্কুলত এনেকুৱাকৈ কিয় নপঢ়ুৱাব? This is the social consequences. Our চৰকাৰৰ যিবিলাক কাম কাজ আছে, it is related to the social development. Public administration basically related to the social development. সামাজিক বিকাশৰ লগত চৰকাৰী প্ৰশাসন জড়িত বা লোক প্ৰশাসন জড়িত। অন্যহাতে ইণ্ডিভিজুৱেল ডেভেলপমেণ্ট, ইণ্ডিভিজুৱেল প্ৰফিট, ইণ্ডিভিজুৱেল ইনকাম, ইণ্ডিভিজুৱেল বেনিফিটৰ ওপৰত কি হয়? ব্যক্তিগত প্ৰশাসন জড়িত হৈ থাকে, প্ৰাইভেট এডমিনিষ্ট্ৰেশ্যন জড়িত হৈ থাকে। গতিকে এইকেইটা দৃষ্টিকোণৰ পৰা আমি ক'ব পাৰোঁ যে লোক প্ৰশাসন আৰু ব্যক্তিগত প্ৰশাসনৰ মাজত বিভিন্ন ধৰণৰ পাৰ্থক্য আছে আৰু বিভিন্ন ধৰণৰ সাদৃশ্য আছে। দুইটা দৃষ্টিকোণৰ পৰা আমি লোক প্ৰশাসনক অধ্যয়ন কৰিব পৰা যায়। অ'কে, এইখিনিলৈকে বুজি পাইছা? এইখিনিলৈকে বুজি পাইছা? অ'কে, নাও ইউ কেন লিভ দ্য প্লেটফৰ্ম নাও। আজি ইমানতে সামৰণি মাৰিছোঁ। নেক্সট ক্লাছত আমি আকৌ লগ পাম, আমি পুনৰ আলোচনা। Thank you to all. Okay, thank you very much.